শ্রীকৃষ্ণায় বাসুদেবায় দৈবকীনন্দনায় স নন্দগোপকুমারায় গোবিন্দায় নমো নমঃ। নমো পঙ্কজনাভায় নমো পঙ্কজমালিনে নমো পঙ্কজনেত্রায় নমস্তে পঙ্কজংঘ্রায়ে। বসুদেবহুতং কৃষ্ণং কংসচানুরং মৰ্দনং দৈবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুৰুং হৰি হৰি ৰাম ৰাম ৰাম। ধ্যানধেয় সদাহ পিতৃমণ্ডল মধ্যৱৰ্তী নাৰায়ণ হৰ হিজাখন সন্নিবিষ্ট কেউৰবান ককুণ্ডলবান কীৰ্তিহাৰী হিমৰ হিৰণ্যময় বুদিত শংখ চক্ৰ শুকনি গদতি শুনা শুভদাৰণাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে শুকৰ বিদায়ী তাক নষ্ট কৰিবাক দিলন্ত উপায় নাৰায়ণক বচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ হবে জিনিলা দৈত্যক কোনো তলৈ কৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে হবে তাৰিলা বিপতি হেন শুনি পৰীক্ষিতে পুচন্ত শুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ুক মোক কৃষ্ণ কথা মধুপান হৰি কথা ৰখে আমাৰ নিমজ্জিল চিত্ত মৰাৰ মুখত যেন ঢালিল মৃত নাৰায়ণ কবচক পায়া শ্ৰীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী সেহি কবচৰ কথা মুতক হিউক চৰণ শৰণ লৈলো উধাৰিও মোক ৰাজাৰ বচনে হুক ভৈলানন্দিত সাক্ষীয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া বিশ্ব ৰূপ মহামতী সাৱধানে পোছে হেন বাসৱক প্ৰতি নাৰায়ণ কবচক হিলা বহিতে তাক এবে কহো ৰাজা শুনায়ে কচিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাত আখি মিলে মহাভয় হস্তপদ পক্ষালিয়া উত্তৰৰ মুখে কুশ হস্তে আচমন কৰি মহাসুখে মূলমন্ত্ৰ অংগনাক্ষ কৰণাক্ষ কৰি হুচি সংযমন হৈয়া মাধৱক স্মৰি নাৰায়ণ কবচ কৰিবে ধাৰণ নায়াখে হৈব গুৰ ভয় নিবাৰণ পদজানু ৰুযোগ উদৰ হৃদিত উৰস্থলে মূলে হিৰে যথাক্ৰমোদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবেক জানা হেহি হবংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ ন্যাস বেক অংগুলীৰ পূবে নিৰন্তৰ হৃদিহিৰ কৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত খৰক্ষৰ মন্ত্ৰনাক্ষ কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেকদি গন্ধন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মোক সৰ্ব ৰক্ষা কৰণ তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্মযুগ ধৰি খৰ্গ চৰ্মশংক গদা বান আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জলে জল জন্তু বৰো নৰপাশে হস্তে মুকৰ আসন্তোক মৎস্য ৰূপী ভগৱন্তে স্থলে ৰাখন্তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপ কৰোক ৰক্ষণ
দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভ্ৰমি প্ৰলয় জলত পৰশুৰাম ৰাখন্তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তোক প্ৰবাসত অভিচাৰ মন্ত্ৰ যত অনুপ্ৰমাদত নাৰায়ণে তাক মোক ৰাখন্তু সতত সৰ্বত্ৰ ৰাখন্তু মোক নৰ কৃপাময় যুগভস্ত হন্তে ৰাখন্তোক দত্তাত্ৰয় কপিলে ৰাখন্তু মোক কৰ্মবন্ধনত হনত কুমাৰে মোক ৰাখন্তু কামত দেৱহেলনত ৰাখন্তু হয় গ্ৰীৱ কৃষ্ণ পূজা চিদ্ৰত নাৰদ সদা শিৱ নৰকত হন্তে ৰাখন্তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তোক ধনন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ হিত উষ্ণ যত হৰভ ঈশ্বৰে মোক ৰাখন্তু সতত যজ্ঞে ৰাখন্তোক মোক লোক কলংকত বলুভদ্ৰে ৰাখন্তোক দুৰ্গত কালত অননতে ৰাখন্তু মোক সৰ্পৰ বিষত ভগৱতে ব্যাসে ৰাখন্তোক জ্ঞানত বুদ্ধে ৰাখন্তোক পাখণ্ডৰ বিবাদত কল্কি ৰাখন্তোক কলি মূল পাতকত প্ৰভাতত গদাধৰি ৰাখন্তোকে খবে ধেনু ধৰি গোবিন্দ ৰাখন্তু আহংগবে পূৰ্বাহ্নে ৰাখন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্য দিনে অপৰাহ্নে মধুৰী পুৰ ধৰি উগ্ৰ ধনু সায়াহ্নে মাধৱে মোক ৰাখন্তোক পুনু সন্ধ্যাকালে ঋষিকেশ ৰাখন্তোক মোক অৰ্ধৰাত্ৰিকালে পদ্মনাভে ৰাখন্তোক পাছৰাত্ৰি ৰাখন্তোক শ্ৰীবৎস লাঞ্ছন প্ৰত্যক্ষ কালত খৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাত ৰাখন্তোক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশেষৰে প্ৰলয় গণি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও মূৰ শত্ৰুহে নাজত শুকান বনক বনি দহে যেন মত হে কমুদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলা কৰিও কদয়া ব্ৰজতো অধিক দিহ দেখি হুৱে ভীত যক্ষ ৰাক্ষস আদি যত কৰা চূৰ্ণাকৃত হে পাঞ্চজন মাধৱৰ প্ৰিয় শংখ মূৰ শত্ৰুগণৰ লগায়ো হৃদিতংক প্ৰেত পিশাচক ঘোৰ যক্ষ ৰাক্ষকক চন্দনাদ কৰি হবে খেদায়ো দূৰক শুনিও নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু চেদিও আমাৰ হে হত চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ চাহিউক চক্ষু চয় শত্ৰুকত কৰ গ্ৰহগণ কেতু হন্তে মিলে যিটো ভয় সৰ্প ব্যাঘ্ৰ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে হবে হৃষ্ট নষ্ট মূৰ শোকয়ে তীখনে বেদময় গৰুৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মোক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বখেন ভগৱন্তে ৰক্ষা কৰন্তোক মোক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধ বাহন পৰিষদ গণ আৰু যতেক বাহন মোৰ প্ৰাণ বুদ্ধিমান ইন্দ্ৰগণ যত ইখ বকৰা কিউক সৰ্ব আপদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰেখে শুই যেবে আছে স্বৰূপত এহি সত্যে মূৰ যত উপদ্ৰৱ মানে হবে নষ্ট শোক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰিকল্প হৰি
মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেহি সত্যে সৰ্বজ্ঞ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দশো দিশে বাহ্য আভ্যন্তৰে পুনু নৰসিংহ নামে ৰাখা নিৰন্তৰে যাৰ নাদে লোকৰ গুচাইলা হবে ভয় নিজে তেজে হাব সৰ তেজ কৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয় কহিলো তোমাত আৰু ধৰিবু হৰিষে যিনি বাহা অপ্ৰয়াসে দৈত্য কণিহেখে এহি কবচক যিটো কৰিয়া ধাৰণ জাক জাক পতি কৰে চক্ষুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জনজানা হবে ভয় মুক্ত হয় ৰাজভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নাপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যা এইটো ধৰিলা হৰিষি মৰুভূমি মাজে তেহু প্ৰাণক চাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লভিলা একদিনা চিত্ৰৰথ গন্ধৰ্বৰ পতি অপ্সৰা গণ হমে ৰথে কৰে গতি কৌশিকৰ অস্তিশয় য'ত আছে পৰি তাহাৰ ওপৰে গৈলা দিব ৰথে চৰি সেহি দুখে পুণ্য ক্ষয় ভৈল সেহি কালে ৰথে হমে অধুমুখে পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলক আমাৰ পাছে বাল্য খিল ঋষি সকলে কহিলা বৈষ্ণৱৰ স্থিৰ ওপৰে তুমি গৈলা আউৰত জোৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজৰ সমৰ্থ এবেহেন কৰা অস্থি ছয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা তেবে সেহি পুণ্যইটো পাপ কৰি ক্ষয় এহি ৰথে চৰি যাইবা সগৰ নিলয় শুনি চিত্ৰৰথে বালক শিলৰ বচন হিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় তান মিলল মনত পাছে স্নান কৰি হেভি পবিত্ৰ জলত সৰগে লৰি গৈলা চৰি দিব্য বিমানত উকনি গদতি শুনা অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমা অদ্ভুত যিটো ইটো কবচক শুনে কমন যদি বাদৰ ভাৱে কৰয় ধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত হিতু হয় মোচন বিশ্বৰূপ বামনৰ হস্তে মহামতী এহি মহাবিদ্যাক জানিয়া সুৰপতি অসুৰ হবক যিনি ঘূৰ সমৰত ত্ৰৈলোক্যৰ লক্ষ্মীক গুঞ্জিয়া অব্যাহত ইটো কথা সিমানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম কৃষ্ণৰ কিংকৰে কহে এৰান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম কৃষ্ণ।